ও ধমেসই ধমেসই হয়ে ফলে চোৱাচোন কি হলো হে মুরগি যে আজিও এজনী নাই দেখিছা নাই কৰবাত আছে হবলা ভালকে চকচোন নাই ও ভালকে চাবলে মই সদায় ৰাতিপুৱা শুই উঠি এডোখৰ চাউল দিওঁ সব মুরগি আহে খাবলে আজি সেইজনী নাই নহয় গঁড়ালত চাইছিলে নাই চোৱা গঁড়ালতে আছে হবলা আহকচোন চাওঁ নাই ও গঁড়ালৰ ভিতৰত দেখা নাই মুরগিজনী মরি আছে ও এজনী সব কিহেবে মারি পেলালে কিহে মারিলে বাউ বাঘ চাক সোমালে নি হেই বাঘ নহয় ও এবার হেই হেপা আকৌ কুকুরা মুরগি খোৱা গোটেই মুরগি সোপা খাই খাই শেষ করলে আও হেনাখনি দুজনী হেয়ালে যে হে হিয়ে খালে আজি আকৌ এজনী মারি থৈ গৈছে ধে তেইকা বহু লোকসান হৈ গল দে হিনেনে গোটেই মুরগিজনী আঠানি করলে হেনাখনি দুজনী নাই মবুল হেয়ালে নেকি হে হেপায়ে খালে মানে তাকে কৈছো গঁড়ালটোতো মই একদম ধুনীয়াকে বনাই থৈছো কিন্তু কোনফালৰ পৰা সোমাই মই গমেই পোৱা নাই জোঁৱাই কি হলো হে দেউতা কি কব বহু লোকচান হৈ গল গম পাইনে হে হেপা সোমাইছে নহয় গঁড়ালত গোটেই মুৰ্গী সোপা নি নি শেষ কৰিলে আজি সেইজনী চক মাৰি থৈ গল কৃষ্ণ কৃষ্ণ নেলু চিঙি পেলালে অ ইমান বেয়াকে মাৰিলে সেইজনী মুৰ্গী মই আপোনালৈহে থৈ দিছিলো আপুনি বোলো যিদিনাখনি ঘৰলৈ যাব সেইদিনাখনি আপোনাক মাৰি খুৱাই পঠিয়াম এতিয়া নাই নহয় মুৰ্গীজনী জাল আছে যদি লৈ এনেকে যোৱা আজি ৰাতিকে ইয়াত জাল পাতি থম তাকো ধৰিব লাগিব তেনেকুৱা জাল আমাৰ ঘৰত নাই নহয় সেই মূলে চদা ঘৰত থাকিব পাৰে যাচোন মূলে চদা ঘৰলৈকে পালে লৈ আহিবি ভেপেলা তুমি জালখন লৈ এনেকে যোৱা মই তেতিয়ালৈকে এই মুৰ্গীজনী অন্তিম সংস্কাৰটো কৰি লওঁ ৰাম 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 ইমান বেয়াকে হত্যা কৰিলে অ মোৰ মুৰ্গীজনীক কেতেকীক বহাগত আনিম নে জেঠত আহাৰ শাওন বহাগত আনিম জেঠত আনিম জেঠত বহাগত বহাগ জেঠ জেঠ বহাগ আহাৰ শাওন ভাদ এই তেইকা ক'ত আনিম মই নিজে গম পোৱা নাই হে তোমালোকৰ ঘৰত হেপা ওলাইছে নি হেপা ধৰণে কামেৰা বিশ চাল কা তজুৰবাহে ৰবা মই নেট এখন আনিছোগে এইখন জাল হৈ যাব এখনে এই এইখন জালে আগতে আমি ঢেৰ জহামাল ধৰিলো জহামাল ধৰিলো হগা গেলা ধৰিলো মানুহ গঁৱালে গঁৱালে হেপা ধৰিলো বহুত হেপা ধৰিলো এহেজাৰমান হেপা এইখন জালে সৈতে ধৰিলো বলক তেতিয়াহ'লে আজি এইটো ধৰিলে এহেজাৰ এটা হ'ব অ ধমেশদা আপোনালোকৰ ঘৰত বোলে হেপা ওলাইছে সোনকালে জাল পাতোগে বৈ বলক বলক ধমেশদা এইটো ন গঁৰাল কেনেকে নিলেও ইয়াৰ পৰা তাকে মই ভাবি পোৱা নাই ইমান ধুনীয়া গঁৰালটো সি কোনফালেনো ফাঁকেদি টানি নিয়ে জানো আজি জাল পাতি থব নহয় সি পাব মজাটো ককা ৰৈ থাকিব নালাগে সোনকালে খুটি দুটা পুতি দিয়ক জানে নাই আকৌ জাল পাতিব ঐ তই মোক জাল পাতিবলৈ শিকাবলৈ আহিছ আগতে আমি জাল পাতি পাতি কিমান বোৱাৰী ধৰিলো ঠিক নাই আইঅ গতি এজন মোতকৈ খাটিছা এক থৌ খুটি ইয়াত মাৰি দিওঁ আৰু এক থৌ ইয়াত এইবাৰ জালখন বান্ধি দে ঐ তহঁতৰ ঘৰত বোলে হেপা ওলাইছে কোনে ক'লে আপোনাক হে মই গম পাওঁ নহয় এই মাত্ৰ ঘৰত টিভি চাই আছিলো নিউজ লাইভত দি আছিলে এইখন হেপা ধৰিবলৈ জাল পাতিছ নে কি নাই পতা ভলীবল খেলিবলৈ পাতিছো খেলিবি নেকি আহি চাল্লা ইনে মেথা গম হৈ আছে জোঁৱাই মোলে থোৱা মুৰ্গীজনী হেপাই খাই পেলালে ই আকৌ এইখন বকি আছে চৰি চৰি মোক ক্ষমা কৰি দিব মই গম নাপাওঁ নহয় মইহে কথা এটা ক'বলৈহে আহিছিলো কি কথা ককাইদেউ এহে তহঁতি যে হেপাটো ধৰিবি সেইটো মাৰি পেলাই পেলাই নিদিবি দেই মোক দি দিবি এনে আঠানি হোৱাতকৈ মই খাই পেলাম নহয় মই বহুদিন মানে হেপা খোৱা নাই সেইকাৰণে অৰ্ডাৰটো দি থৈ গৈছো আগতীয়াকৈ আহি
বৰ ভাল লাগে নহয় শুকানকে বনালে খাই মই তহঁতক কৈছিলো দেই এনে পেলাই নিদিবি মোক দি দিবি মই যাওঁ জালুক 10 টকা আনিয়ে থওঁগে হব বাৰু দিয়ক আপুনিয়ে লৈ যাব থেংক ইউ হৈ গল জাল ৰেডি বঢ়িয়া হৈ গল এতিয়া ৰাতিলে অপেক্ষা মাথো সি এফালে টিকটিকাই টিকটিকাই আহিব জালতে লাগিব তাক আজি মই ৰাতি বেলচা মাৰি নাক বেৰান্দা উফুৱাই পঠিয়াম পাপা হেঁপাটো দেখিবলৈ কেনেকুৱা আনো এইটো দেখিবলৈ মেকুৰীটো নিচিনাহে অকমান ডাঙৰ কাইলৈ দেখিবা নহয় জালত লাগি থাকিব সোনকালে উঠিবা দেই আমাৰ কাম ফিনিছ হ'ল যাওঁ বৈ কাইলৈ ৰাতিপুৱা আহি চামহি সি ইয়াতে লাগি থাকিব মই বেলচালৈ আহিমেই ব'লক মই কাইলৈ ৰাতিপুৱাহে আহিম ভাগে থাকিলে ঐ তই এখন কি জাল পাতিলি একোৱে নেলাগিলে যে এতিয়া মই বেলচালৈ কি মাৰিম মাখি মাৰিম নে মুৰ্গীত কি দুখ মইতো ভালকে পাতিছো সিহে লগা নাই জালখন একোৱে হোৱা নাই দেখা নাই মুৰ্গী চব আছে নাই চাওঁ ৰবচোন নাই আকৌ হেৰালে এজনী হে সঁচাকে নি আকৌ নিলে এজনী সি ৰাতি আহি মুৰ্গী লৈ গলহি জালত নেলাগিলে নে ইমান টেঙৰ ঐ এইটো লাডেন ভায়ে খবলা বৰ টেঙৰ নাই হেঁপা নেলাগিলে ৰাতি আহি মুগী আৰু এজনী লৈ গলি জাল জাল ভাগে থাকিলে মোৰ লোকচানহে হল ধুমেশদা মোৰ ওচৰত আইডিয়া এটা আছে গম পাই নাই অকল এনেকে জালখন পাতি থলে নহব আজি ৰাতি আমি নহলে ইয়াতে ৰখি থাকিম সি যেতিয়া মুগী ধৰিবলৈ আহিব নহয় তাক গোটেইকেইটাই মৰিয়াই মাৰি পেলাম ইয়াৰ বিষয়ে আপুনি কি কয় দেউতা উপায় নাই আৰু এইটোকে কৰিব লাগিব মোলাচতৰ ৰাতিকে আহিবি মই বেলচাখন ধুৱাই থওঁগে ময়ো ঘৰলৈ যাওঁ তেতিয়াহ'লে দেই ৰাতিকেহে আহিম আৰু যোৱা ভেবেলা শুই লগে যা ৰাতিকে পহৰা দিব লাগিব 9টা বাজিলে নহয় ধমেশদাহঁতৰ ঘৰলৈ যাবই হ'ল আৰে কাকাজী আৰু চাহ দিম নেকি নেলাগে ঐ গোটেই মুখ এখন দেদ দেই গ'ল গিলাচ খাই ফিটিং হৈ লৈছো নহলে বৰ টোপনি ধৰে নহয় মালকন শান্তিয়ে খাবলে নিদিলে এবাৰ ধুমুচ লৈ লৈছো বৈ তাক এবাৰ ধুমুচ মাৰি পকৰাই দি মুৰ্গী উলিয়াই পঠিয়াম মই জাঠি লৈ লৈছো তাক জাঠি মাৰি দিম আমি এইডোখৰতে গোটেইকেইটা ৰখি থাকো বুজিছা নাই সি যেতিয়া আহিব নহয় গোটেইকেইটা খেদি তাক ধৰিম এই গছজোপা তলতে থাকো যোৱাই সেইটো আহিলে মোক কবা দেই মই চকুৱে নেদেখো নহয় ৰাতি কান্দি মুনি তাক মই ধুমুচটো মাৰি দিম ঘেমকে ঠিক আছে দিয়ক মই চাই আছো বাৰু ঐ তহঁতক ঘৰত বোলে হেঁপা ওলাইছে এইজন আকৌ ক'ৰ পৰা ওলালেহি বাটত আহোঁতে মই কৈ থৈ আহিছিলো বোলো ধমেশদাহঁতৰ ঘৰত হেঁপা ওলাইছে হেঁপা ধৰিবলৈ যাওঁ এজনো পাই গলহি ঐ তহঁতি অকলে অকলে হেঁপা ধৰিবলৈ লৈ চবে মোক নেমাতিলি দাইটি আপুনি হেঁপা ধৰিব পাৰিব জানো আমি গোটেইকেইটা মিলিও ধৰিব পৰা নাই ঐ কি কথা কবলৈ আহিছ আগতে আমি কিমান হেঁপাত ধৰি ধৰি ফেহুখিয়ালো ঠিক নাই আজি হেঁপাটো ধৰিলেও তাক গাখীৰ খীয়াই পায়স বনাব লাগিব বহুত দিন হেঁপা গাখীৰ পায়স খোৱা নাই আজি ঠিককে মাৰি দিম বিয়ৈ মোকো দিবচোন অকমান খাই চাম পায়স হব বাৰু প্ৰথমতে ধৰি লওঁচোন আপুনিও আহিলে ধুমুচ লৈ হেঁপা মাৰিবলৈ
বিয়ৈ কিনো কব জোঁৱাই মোলে মমতে মুগী এজনী থৈ দিছিলে সেই জহনী যোৱাতে খাই পেলালে নহয় মোৰ মেথা একদম টিঙিচ টিঙিচ মাৰিছে ৰাতিপুৱা বেল চাল লৈ আহিছিলোঁ তাক মাৰিবলে নেপালোঁ এইবাৰ সেইকাৰণে ধুমুচ লৈ আহিছোঁ তাক ধুমুচ মাৰি মাটিয়ে সতি সমান কৰি পেলাম ভালেই কৰিছে দিয়ক সেইটো সেইটো হেঁপা আহিছে সেইটো সঁচাকৈ আহিছে দেখিছে সি কিমান টেঙ কোনফালৰ পৰা আহিছে সিফালৰ পৰাহে আহিছে সোনকালে লুকাই দিয়ক লুকাই দিয়ক নহ'লে পলাব চাওঁ তাক মই ধুমুচ মাৰি মাৰি পেলাওঁ সি মোৰ মুৰ্গীজনী খাবলৈ আহিছিলে দেউতা নেযাব ৰ'ব এনেকে গ'লে সি পলাই দিব আমি ধৰিব নোৱাৰিম আৰু গোটেইকেইটাই চবফালৰ পৰা ঘেৰি লৈ ধৰিব লাগিব তেতিয়াহে ধৰিব পাৰিব সোমালে সোমালে পাপা ব'লা ব'লা ব'লক ব'লক দুজন পাছফালে যাওক আমি দুজন আগফালে যাওঁ মই জাঠি লৈ ৰেডিয়ে হৈ আছো সি ওলালে তাৰ পেটৰ এফালে ভৰাই মই সিফালে উলিয়াই দিম মই এফালে থৰ হাতুৰি লৈ আছো একমাত দি দিলে হেঁপাই নেকানেকে হাগি যাব মই লাখুটি লৈ আছো মোৰ লাখুটি মাৰণৰ পৰা কোনো বাচি যাব পৰা নাই ই ক'ৰ পৰা বাচি যাব মাৰিব দেই আইঅ বটি মই মৰিলো ঐ এইটো পলালে বল বল খেদি যা তাক ৰ তোক আজি তই মোলে থোৱা মুৰ্গী খাবলৈ আহিছিলি হে জয় মা বমালা আইঅ কণ তেলৰ চাউল মৰিলো অ ককা কি হ'ল আপোনাৰ ঐ হেঁপাক ধুমুচ মাৰোঁতে নিজৰ ভৰিতে ধুমুচ মাৰি পালো গোটেই ভৰি ফেফেই গ'লো আপুনিনো কেলৈ ধুমুচটো লৈ আহিছিলে হয় কাইলৈ সেই ধুমুচে গম পালে দিব সিহঁতি হেঁপা মাৰোঁতে বুলিব নিজে মৰিব গোটেইকেইটা আপুনি ইমান ধুমুচ মাৰিবলৈ দৰকাৰ নাই নহয় ভালকৈ দাঙিবকে নোৱাৰে ঐ জোঁৱাই কি কথা কবলৈ আহিছা আগতে আমি ধুমুচ দাঙি দাঙি স্কুললৈ গৈছিলো বেগত ধুমুচ লৈ লৈ সেইবাৰ তাক ধুমুচ মাৰি কি অৱস্থা কৰিম চাবা মোৰ মেথা আৰু গম হৈ গ'ল ব'লক ব'লক আমিও যাওঁ ঐ ৰিয়ৈ মাৰক মাৰক মই এফালে আহিছো আপুনি সেইফালৰ পৰা ধুমুচ মাৰক মই লাখুটি মাৰো ইয়াক আজি বজাৰ শেষে কৰি পেলাওঁ মাৰিয়ে পেলালে নি হেঁপা দেখিলি মোৰ পাৱাৰ মই মাৰো বুলি ক'লে ধুমুচ মাৰি মাৰিয়ে পেলাওঁ সি মোৰ মুৰ্গী খাবলৈ আহিছিলে তাৰ কাৰণে মই নিজৰ ভৰিতে ধুমুচ মাৰি পালো এতিয়া বদলাটো লৈ ল'লো নহয় সেইটো আজি মৰি গ'ল সি মোৰ বহুত লোকচান কৰিলে বহুত মুৰ্গী খালে আজি পাহে ৰক্ষা আৰু চাহ কেনেকে লেবাই পৰি আছে নহ'লে সি বৰ জঁপিয়াই নহয় ইয়াক মই চেপেনালৈ দাঁত দুটা উঘালি পেলাম সি মুৰ্গী খাবলৈ আহিছিলে দাঁতে সি মোৰ লগত পাৰিব নি মই কোৱা নাই মোৰ লাখুটিৰ লগত কোনো নোৱাৰে বুলি এক লাখুটি মাৰি দিছো তাৰ পেট ফাটি গৈছে ব'লক এতিয়া যাওঁ বহুত ৰাতি হ'ল এইটো কাইলৈ সেইফালে পেলাই দিবগে লাগিব ককাইদেউ নিবলৈ আহিম বুলি কৈছিলে নহয় ককাইদেউকে দি দিব লাগিব ব'ল ব'ল কলহ মালৰ নিচা ফাটি গ'ল আৰু বৰ টোপনি ধৰিছে আৰু এগিলাচ মাৰি শুই থাকিব লাগিব আপুনি আমাৰ ঘৰতে শুই থাকিব ব'লা এতিয়া ৰাতিখন আৰু ঘৰলৈ নাযাওঁ তেন্তে ৰাইজসকল আজি ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব তেন্তে আজিলে বাই বাই।